মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা আৰম্ভ কৰিলোঁ আমি ইয়াত পুৰা লৈ আহিলোঁ টায়াৰ আৰু এইফালে গাছৰ মূৰা এটা আৰু এইফালে বাঘিডালমান পুৰা লগাই দিলোঁ এতিয়া আৰু জুই লাগি গ'ল আৰু টেনচন নাই আৰু ফূৰ্তি চলি আছে ফূৰ্তি এয়া সুন্দৰ এই ৰাজীৱে বৰ ধুনীয়া বিহু নাচি আছে সুন্দৰ ডান্স এয়া জুইকাষত ডান্স দিয়া মজাই বেলেগ এই হে এই হে মেইন জুই এয়া এতিয়া আৰম্ভ হৈ গৈছে জুই গতিকে আৰু আজি ৰাতিটো গোটেই এনেকৈ থাকিব তাৰমানে আৰু কিমান যি আমাৰ ফুৰিবলগীয়া বস্তু আছে তো আজি ৰাতিটো পূৰা এনেকৈ চলিব আজি আমাৰ সুন্দৰ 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 যিহেতু তিনিটা বাজিল এতিয়া আমি বঢ়িয়াকে ইয়াৰ ভেলাঘৰত সোমাই লৈছো এই মনটো এইফালে সেইফালে আছে বিজেতা আৰু ৰাজীৱ সোমাই আছে বঢ়িয়াকে ভাত খালো ভাত খালো ধুনীয়াকে খাই উঠি এতিয়া অকমান বাগৰ দিলো যিহেতু এতিয়া আহিছো ৰেষ্ট ল'ম আৰু এতিয়া বঢ়িয়াকে লৈ আমি আকৌ ৰাতিপুৱা উঠিব লাগিব কাম আছে বজাত কাম বহুত আছে সেনেকৈ আমি বিদায় দিম আৰু বিদায় দিম আৰু এয়া বিজয়দা আৰু এইফালে ৰাজীৱ দুটা পৰা ঘূমাই আছে এইফালে আমাৰ ভেলাঘৰটো আমাৰ এইফালে চক চিলিংখন আছে আমাৰ ফালে নিয়ৰ নপৰে টেনচন নাই আৰু মই ইয়াতে বঢ়িয়া ঘুমাই লৈছোঁ এইখন কম্বলখন লৈ আহিছোঁ লুকুৱাটৰ পৰা লুকু দিখেটাইছে মানে লুকু মাকে দিখেটাইছে গাড়ী দিখেটাইছে সোমাই লওঁ আৰু ধুনীয়াকৈ আছোঁ আমি ৰাতিপুৱালৈ ৰাতিপুৱালৈ তো গুড নাইট এইটো বাৰু ৰাতিপুৱা আকৌ লগে পাওঁ যিহেতু গুড মৰ্ণিং দিলোঁ চবকে হৈ গ'ল ৰাতিপুৱা এতিয়া আমি ভেলাঘৰ জ্বলাম তো আমাৰ মানুহবোৰ আহি আছে সেইকাৰণে লাহে লাহে সেয়া মানুহবোৰ আহি আছে এতিয়া আমি বঢ়িয়াকৈ ভেলাঘৰটো জ্বলাই দিম প্ৰায় মানুহ আহিছে আৰু আহিব বাকী আছে এতিয়া আমি ভেলাঘৰটো জ্বলাম আৰু গৌৰৱ চৌধুৰী ডান্স দি আছে গৌৰৱ চৌধুৰী মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে
ঘৰ বিহু আহিল মেজিৰ জুয়ু জ্বলিল মই না মেজিৰ জুয়ু জ্বলিল মাঘৰ বিহু আহিল মই না মাঘৰ বিহু আহিল মেজিৰ জুয়ু জ্বলিল মই না মেজিৰ জুয়ু জ্বলিল অসমীয়াৰ মন প্ৰাণ আৰে ইফালে এয়া ভেলাঘৰ জ্বলবাৰে দি আমাৰ এয়া এ লগা দি যা ভিতৰত যা তাৰ লাগি গৈছে অ চবফালে চিটি দি অকমান কৃষ্ণ কৃষ্ণ লাগি গ লাগি গ যাই আছে কেটে গেল কেটে।